গুড মৰ্ণিং এভৰিওৱান, এটা নতুন ব্লগলৈ আপোনাক সকলোকে মই স্বাগতম জনাইছোঁ। আৰু আজি হ'ল ছানডে, ছানডে মিনছ ফানডে। আৰু জানে ছানডে ক'ৰবাত কবি যোৱা হয় মোৰ মানে, কিন্তু আজি যাওঁনে নাযাওঁ নাজানো, গ'লেতো নিশ্চয় দেখা পাবই ক'ত যাওঁ। চ' তাকে ৰাতিপুৱা এতিয়া চুজি অলপ বনাব লৈছোঁ। মই বোলো মইনো কেনেকৈ চুজি বনাওঁ, বনাইছোঁৱেই যিহেতু আপোনালোককো দেখুৱাওঁ বোলো, সেই তাকে ভিডিঅ'টো ইয়াতে মানে ব্লগটো ইয়াতে আৰম্ভ কৰি দিছোঁ আৰু সব দেখুৱাই যিহেতু মইনো কেনেকৈ চুজি খাওঁ, চুজি বনাই খাওঁ মানে, তাকে আপোনালোকক দেখুৱাওঁ বুলি ভাবিছোঁ। চাই থাকোঁ কেনেকৈ বনাওঁ। আৰু মানুহজন পালেহি আজি, তাকে গুৱাহাটীৰ পৰা, গুৱাহাটী গৈছিলে তেওঁ। আৰু কি লৈ আহিছে চবচোন দেখাইছোঁ। আৰু এগালমান মানে বোকাখাটৰ পেৰা, কোনে খাব বাৰু, চবকে বিলাব লাগিব এতিয়া মাহঁতক। মাহঁতো আৰু চুগাৰ পেচেণ্ট, নাখায় তথাপিও অলপ অলপ পিলাব লাগিব। বোকাখাটৰ পেৰাটো আগৰ নিচিনা নহয় কিন্তু দেই, আগতে যিমান ভাল লাগিছিলে আজিকালি সিমান এটা টেষ্ট নাই মানে। আজিকালি অলপ কিবা চেনি চেনিহে লাগে বেছি, হয় নাই বাৰু কওকচোন। তথাপিও খাব লাগিব, মই মিঠাই যিহেতু ভালেই পাওঁ খাম আৰু। তাকে ৰ'ব, চুজিখিনি অলপকৈ দেখুৱাই দিছোঁ কেনেকৈ বনাওঁ, আপোনালোকে কেনেকৈ বনাই মোক ক'ব জনাব। মই কেনেকৈ বনাইছোঁ আপোনালোকে চাওকচোন। প্ৰথমে পানী অলপ গৰম কৰি লৈছোঁ চুজিখিনি দিবলৈ কাৰণে। এইফালে কেৰাহী পাতিলোঁ, ইয়াত এতিয়া মই দিম ৰিফাইণ্ড অইল। সাধাৰণতে ঘি দি বনোৱা হয় কিন্তু মই ৰিফাইণ্ড তেল দি বনাওঁ। ইয়াত এতিয়া দিম মই তেজপাত, তাৰপিছত দি দিম এতিয়া এই চুজিখিনি। চুজিখিনি মই একদম হিচাপ কৰা নাই আৰু, এটা হিচাপত দি দিছোঁ, বেছিকৈ নবনাওঁ আৰু খাওঁতে মানে বেছি নাই। এইখিনি এতিয়া মই পূৰা গ'ল্ডেন ব্ৰাউন হোৱালৈকে লগাই থাকিম আৰু। ইয়াত দেখিছে নহয় কালাৰটো চেঞ্জ হৈছে, মানে গ'লে গ'ল্ডেন ব্ৰাউন প্ৰায় হৈ গ'ল চুজিখিনি। এতিয়া মই ইয়াতে চেনি দি দিম, চেনিটো নিজৰ মানে আন্দাজমতে দিব। মই চাগে দুচামুচে দিম আৰু, টু স্পুন দি দিছোঁ, চেনি বেছি নাখাওঁ। এইখিনি লৰাইছোঁ এতিয়া, তাৰপিছত এতিয়া দি দিম ড্ৰাই ফ্ৰুট ক্ৰীম। আৰু এতিয়া গেছটো কমাই ল'ম একদম, গেছটো কমাই এতিয়া এইখিনি পূৰা উতলা গৰম পানী এটা দি দিম। এয়া আমাৰ চুজি হৈ গ'ল ৰেডি, এনেকৈ মই লৰাই দিছোঁ। আৰু কেতিয়াও ঠাণ্ডা পানী নিদিব দেই, সদায় গৰম পানী দিব। ৰেডি হৈ গ'ল। চুজিখিনি লৈ লৈছোঁ, লগতে দেখিছে নাই পেৰা এটাও লৈ লৈছোঁ, খাই লওঁ এতিয়া, খাই লৈ লগ পোৱাইছোঁ আপোনালোক দেই। আপোনালোকে বনাই খাব মোৰ নিচিনাকৈ, ঘি নিদিয়াকৈ ৰিফাইণ্ডত। যদি বনাই খাইছেতো ভালেই কথা, যদি নাই বনোৱা আৰু, কাৰণ এইটোতো চুজিটো চবেই জানেই বনাবলৈ, যদি নাই বনোৱা বনাই খাব। আৰু আজি চাওকচোন আকাশখন একদম নীলা, এতিয়া ৰাতিপুৱা 10টা বাজিছে কিন্তু আকাশখন চাওকচোন একদম কমপ্লিট নীলা, অলপো ডাৱৰ নাই, মানে ক'লা ডাৱৰটো নাই বাৰু, বগা ডাৱৰো অলপো নাই। ইমান ধুনীয়া লাগিছে দেখিবলৈ, সেইকাৰণে ভিডিঅ' এটা কৰি থৈ দিলোঁ আৰু আপোনালোককো দেখুৱাইছোঁ। আৰু এতিয়া মই আপোনালোকক এটা বস্তু দেখাব লৈছোঁ, সেয়া হ'ল কালি আচলতে মোৰ এটা ৰুটিন চেকআপৰ কাৰণে হস্পিটেল এখনলৈ গৈছিলোঁ। এইখন চাওকচোন অপেক্ষা বুলি কয়, কিমান ধুনীয়া। আৰু তাকে অলপ ৰেকৰ্ডিং এটা কৰি থৈছোঁ, আমাৰ ডিব্ৰুগড়ত আছে। আৰু বেছিকৈ মুগ্ধ কৰিলে মোৰ এই হস্পিটেলৰ মন্দিৰটোৱে, চাওকচোন কিমান ধুনীয়াকৈ ৰাখিছে। আৰু হস্পিটেলখন ইমানেই ডাঙৰ আৰু ইমানেই চাফা, আপোনালোকে আহিব পাৰে, চব ডিপাৰ্টমেণ্টৰ ডক্টৰে ইয়াত বহে, আপোনালোকে খবৰটো কৰি ল'ব আৰু আহিব দেখুৱাবলৈ কাৰণে। মোৰ আচলতে ৰুটিন চেকআপ এটা আছিলে, মই যে কৈছিলোঁ অলপ গাইনী অলপ প্ৰব্লেম এটা আছে মোৰ, তাকে অলপ ইয়াতে অলপ কনচাল্ট কৰি ল'লোহি, সেইটো কাৰণে আচলতে গৈছিলোঁ। মই আচলতে বেলেগ এঠাইত এপইণ্টমেণ্ট লৈছিলোঁ কিন্তু ডক্টৰজনে ক'লে যে মই এইখন হস্পিটেলতে আছোঁ এতিয়া, তুমি ইয়ালৈকে আহি যোৱা। চ' তালৈ গ'লোঁ। এতিয়া চাওকচোন কিমান ধুনীয়া হস্পিটেলখন, দেখিয়ে ভাল লাগি গ'ল মানে, মোৰ চাফ চিকুণ হৈ আছে আৰু।
আৰু পাৰ্কিং এৰিয়াটো দেখিছে কিমান ডাঙৰ, মানে বহুত ডাঙৰ এৰিয়া আৰু মানে পাৰ্কিং আপুনি কেইবাখনো গাড়ী থ'ব পাৰিব মানে একেলগে আপুনি। আৰু মই আচলতে দেখা নাছিলোঁ, সেইকাৰণে বাহিৰতে মানে ৰোড ছাইডতে থৈ আহিলোঁ, কিন্তু ভিতৰত আহি দেখিছোঁ ইমানেই বেছি মানে ডাঙৰ পাৰ্কিং এৰিয়া আছে। সেইটো কিন্তু বিৰাট ভাল হৈছে মানে, কাৰণ সাধাৰণতে হস্পিটেলবিলাকত আমাৰ ডিব্ৰুগড়ত বিশেষকৈ নাজানো বাহিৰৰ কথা, একদম পাৰ্কিং এৰিয়াটো একদম কম থাকে, ইয়াত কিন্তু বহুত সঁচাকৈ বহুত ভাল। আজি আকৌ এতিয়া দুইজনী এফালে যাব ওলাইছোঁ, আজি ছানডে আছিলে, কৈছিলে ছানডে ক'ৰবাত গ'লে ক'ম, কিন্তু আজি এতিয়া মানে এইটো ফূৰ্তি কৰিবলৈ বুলি নহয়, আৰু আচলতে মোৰ লগৰ এজনী দেউতাক ঢুকালে, বেলেগ এজনী লগৰে মানে মোক ৰাতিপুৱাই ফোন কৰিলে যে প্ৰীতি, তাইৰ নামটো প্ৰীতি বোলে, দেউতাক ঢুকালে, চ' তেতিয়ালে ভাবিলোঁ গৈ আহোঁ এপাক, সেইকাৰণে মানে এতিয়া ওলাইছোঁ যাবলৈ কাৰণে, কাৰণ গম পালোঁৱেই যিহেতু তাই, সেইকাৰণে এপাক খবৰ এটা লৈ আহোঁ, নহ'লে নিজৰে বেয়া লাগি থাকিব আচলতে গম পায়ো যে মই নগ'লোঁ। আৰু যিহেতু সময় সুবিধা মিলিলে, ধৰক আজি ছানডে আছিলে, সিহঁতৰ স্কুলো বন্ধ, আজিয়ে কথাটো গম পালোঁ, হ'ল ঢুকোৱা আজি 7-8 দিন মানে হ'ল, কিন্তু মই আজিহে যিহেতু গম পালোঁ, চ' মই বোলো টাইমটো মিলিছে, আজি যিহেতু ছানডে আৰু সিহঁতৰ স্কুলো বন্ধ আজি, চ' এপাক এই লগতে গৈ আহোঁগৈ। আৰু হাজবেণ্ডটো আহি আকৌ কামত বিজি হৈ গ'ল, তেওঁ মানে সাধাৰণতে টাইমটো দিবলৈ ইমান নোৱাৰে মানে মোক, সেইকাৰণে ইমান বেছি আক্ষেপো নকৰোঁ বাৰু, হ'ব দিয়া, নিজে যিহেতু গাড়ীখন জানোৱেই, চ' এতিয়া যাওঁ এপাক খবৰ এটা লৈ আহোঁগৈ, নহ'লে নিজৰে বেয়া লাগি থাকিব আচলতে, সেয়ে আৰু বাৰে বাৰে কৈছোঁ নিজৰে বেয়া লাগি থাকিব, সেইকাৰণে গৈ আহোঁগৈ। আৰু সুখত যিহেতু চবকে লগ দিবলৈ চেষ্টা কৰোঁ, যিহেতু দুখতো মানে লগ দিয়াটো ভাল বুলি ভাবোঁ আৰু মই, দুখতো আচলতে লগ দিব লাগে মানুহৰ, যদি আপুনি পাৰে আৰু যদি সময় সুবিধা চব মিলে, বেছি ইমান কৈ নাথাকোঁ, গৈ থাকোঁ আৰু। এতিয়া এখন ফল মূলৰ দোকানত সোমালোহি, ইয়াতে ড্ৰাই ফ্ৰুটছ আৰু এনেকুৱা কেঁচা ফল মূল লৈ লৈছোঁ, আচলতে বেলেগ গ্ৰচাৰী আইটেম ল'ম ভাবিছিলোঁ, কিন্তু দোকানবিলাক বন্ধ আছিলে, জানেই দেওবাৰে বন্ধ থাকে, চ' এতিয়া ফল মূলকে লৈ লৈছোঁ, কাৰণ জানেই মৰা ঘৰত মানে আচলতে 10 দিন অলপ কেঁচা ফল মূল বা তেনেকুৱা বস্তুৱে খাই থাকিবলগীয়া হয়। এয়া চাওকচোন নিষ্ঠাই কাক লগ পালে, এয়া নিষ্ঠাৰ লগৰ ছোৱালী লগ পাই গ'ল, এতিয়া নামটো কৈ দিয়া তোমাৰ, দুজনে খেলি আছে, এয়া হ'ল নিষ্ঠাৰ মানে ফ্ৰেণ্ডৰ মাক, আজি বহুত দিনৰ মানে বহুত বছৰৰ পিছত লগ পাইছিলোঁ, কিন্তু 3 বছৰ 3 বছৰ মানে লকডাউনৰ আগতেই লগ পোৱা, আজি লগ পাইছোঁ তাইক, ভাল লাগিলে। একচুৱেলি মোৰ লগৰ এজনীয়ে মানে দেউতাকৰ খবৰ ল'বলৈ আহিছিলোঁ ঢুকালে যে, কিন্তু মানে তোমাৰ কোন হয়, খুৰা হ'ব হয় তেখেতৰ লগত, তাতে লগ পালোঁ, তাৰপিছত নিষ্ঠাও ভাল পালে, তাই লগৰজনীৰ লগত খেলিব পালে, তাকে এতিয়া যাব ওলাইছোঁ, তাকে অঁ যাবা, তুমিও যাবা, বুজিছা নাই দেই, মানে কি কয় এতিয়া লগ পালোঁ, এতিয়া লকডাউনৰ কাৰণে চব হেৰি হৈ গৈছিলে, কাট অফ হৈ গৈছিলে, এতিয়া আকৌ লগ পাইছোঁ, ভাল লাগিছে, এতিয়া যাবা, এক লৈ যাবা এতিয়া দেই, কেতিয়াবা বাই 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 বাই, এতিয়া বাই, অঁ তোমাৰ নামটো এবাৰ কৈ দিয়াচোন, নামটো কি তাত, একে কাব্য নন্দিনী আৰু ক্ৰিয়াঞ্চ নন্দন, গৈ থাকোঁ দিয়া, ভাল লাগিলে অলপ দেৰি কাৰণে হ'লেও, ন নিষ্ঠাক বোলে চিপছ লাগে তাকে আনিবলৈ গৈছে, মই গাড়ীখন এইখিনিতে ৰখাই থৈছোঁ, এতিয়া তাইকে আনিবলৈ পঠাইছোঁ আৰু। তাকে পালোঁহি এইমাত্ৰ লগৰজনীৰ ঘৰলৈ গ'লোঁ, দেখিলে তাইৰ দেউতাক আচলতে মানে হেৰি হ'ল, কুকুৰে কামুৰিলে, 40টামান কুকুৰে কামুৰিলে বোলে, হা অঁ 40টা কুকুৰে কামুৰিলে বোলে, ভাবকচোন 40টা কুকুৰে কামুৰিলে কেনেকুৱা পইজনাছ হ'ব পাৰে ভাবকচোন, মানে ভিতৰৰ মানে গোটেই পইজনটো হ'ল বডিত মানে আচলতে বিয়পি গ'ল আচলতে বুলি কৈছিল, দেউতাকৰ হাৰ্টৰ অলপ প্ৰব্লেমো আছিলে বাৰু, সেইটো কাৰণে ইমান একো বিশেষ প্ৰব্লেম হোৱা নাছিলে, তেওঁ দৰৱ চব খাই থাকে একো নাই, কিন্তু কুকুৰে কামুৰিলে ভাবকচোন, 6জনীমান কুকুৰে কামুৰিলেই বোলে মানুহ নাপাইছে ভাবকচোন, তেতিয়াহ'লে
খুব বেছি মানে 12 ঘণ্টামান থাকিলে আৰু বিষটো মানে গোটেই ফুল বডিত বোলে বিয়পি গ'ল বুলি কৈছে আৰু ডক্টৰে। আৰু বোলে এইটো কাৰণে যেনেকৈ স্নেক বাইট কৰিলে মানে সাপে খুটিলে বোলে এণ্টিভেনম আছে, এইটো কাৰণে বোলে কিবা এণ্টিভেনম নাই বুলি কৈছে মানে, সেইটো কাৰণে মানে নহ'ব আৰু। আৰু লাষ্টত মানে এনেকুৱা হৈছিলে ডক্টৰে মানে কিবা এটা ষ্ট্ৰং মানে ইনজেকশ্যন দিবলৈ বিচাৰিছিলে আচলতে তেখেতক, আৰু সেইটো দিয়াৰ আগত মানে ছিগনেচাৰ এটা কৰাই লৈছিলে ঘৰৰ মানে অভিভাৱকক, কাৰণ সেইটো দিয়াৰ লগে লগে যি টি হৈ যাব পাৰে মানে হয়তো মানুহটো বাচিব পাৰে নাবাচিব পাৰে, কিন্তু আনফৰ্চুনেটলি মানে সেই বেজিটো দিব পৰা নগ'ল বাৰু, তাৰ আগতেই মানুহজন নাথাকিলে আৰু মানে ঢুকাই গ'ল আৰু। তাকে বেয়াও লাগিছে, সেইকাৰণে খবৰ এটা কৰি আহিলোঁ আৰু, কাৰণ যিহেতু কৈছিলোঁ মই লগৰ যিহেতু তাই, যদিও সদায় লগ নাপাওঁ কিন্তু যিহেতু মই ওচৰতে থাকোঁ সময় সুবিধা আছে মিলিলে, সেইকাৰণে এটা খবৰ কৰি আহিলোঁ। দূৰ হয় দূৰ হয় বুলি কৈছে, নাই অকণমান দূৰ আৰু, বেছি দূৰ নহয়, ডিব্ৰুগড় টাউনৰ ভিতৰতে আছে। আৰু দেখিলে নিষ্ঠা লগৰ ছোৱালী লগ পাই গ'ল, মই গম নাপাওঁ সেইখিনিতে থাকে বুলি আচলতে, তাইৰ ঘৰৰ মোৰ লগৰজনী মানে তাইৰ সম্বন্ধত বয়ে খুচে আচলতে, কিন্তু তাইক আকৌ মই আগৰ পৰাই চিনি পাওঁ মানে নিষ্ঠাৰ লগৰ ছোৱালী মানে কাব্যনন্দিনী হয় তাইৰ নামটো, সেই কাব্যনন্দিনী মানে মাক কৈছে তাই, তাকে লগ পাই গ'লোঁ, ভালো লাগিলে বাৰু লগ পাই মেলি, তাইৰ ঘৰতো এপাক সোমাই আহিব দেখালোঁ আপোনালোকক। তাকে বোলো ব্লগটো ইমান দীঘলীয়া নকৰোঁ, অলপ শ্বৰ্ট শ্বৰ্টকৈ দিওঁ, শ্বৰ্ট শ্বৰ্টকৈ দিওঁ, 2 মিনিট্ছ হ'লে এইটো এণ্ডিং কৰোঁতে, শ্বৰ্ট শ্বৰ্টকৈ দিবলৈ ধৰিছোঁ আৰু এতিয়া মই, কাৰণ বেছি দীঘলীয়া হ'লেও ভাল নালাগে। চ' আজি ছানডে দিনটো এনেকৈয়ে গ'ল আজি, তাকে কেনেকুৱা পালে জনাব, অলপ হ'লেও যদি ভাল পালে, নতুন ভিউৱাৰ্ছক কৈছোঁ দেই, অলপ হ'লেও যদি ভাল পালে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই, নকৰাকৈ নাযাব তেতিয়াহ'লে। আৰু এইবুলি চিপ্ছ কিনিলে দেখাইছিলে, চিপ্ছ কিনিলে আৰু তাই চিপ্ছ কিনিলে, তাৰ উপৰি আকৌ মই আকৌ নামি যাব লগা হ'ল দোকানলৈ, দোকানলৈ নামি গৈ মেলি মানে আকৌ গাখীৰ চাকি কিবা কিবি নাছিলে আকৌ লৈ আহিলোঁ। তাকে হ'ব আৰু, বেছি বলকি নাথাকোঁ, আজি ব্লগটো ইয়াতে সামৰিছোঁ, বাই বাই, বাই কোৱা, বাই, অঁ বাই কোৱা, হ'ব দিয়া। আৰু যিহেতু আজি মোৰ ছানডে, চ' পনীৰৰ এটা সৰু টেমাও লৈ আহিম, যদি বনাওঁ নেক্সট ব্লগত দিম বাৰু দেই আপোনালোকক, মানে যদি মানে আপোনালোকক দিব পৰা হয় ৰেচিপিটো মই অভিয়াছলি দিম নেক্সট।